যোৱা 75টা বছৰে আমি উলহ মালহেৰে স্বাধীনতা দিৱস উদযাপন কৰি আহিছো আমি যে সগৌৰৱে কব পাৰো আমি স্বাধীন দেশৰ নাগৰিক আমি যে স্বাধীনভাৱে মুক্তিৰ জয়গান গাব পাৰো তাৰ আৰত আছে বহু জনৰ ত্যাগ আৰু কষ্ট আমি আজি উপভোগ কৰা স্বাধীনতা বহু যুগৰ বহু মানুহৰ সংগ্ৰামৰ ফল এই সংগ্ৰাম আছিল নিজৰ প্ৰাপ্যৰ বাবে নিজৰ স্বাধীনতাৰ বাবে কৰা সংগ্ৰাম স্বাধীনতা সংগ্ৰাম 75 বছৰৰ আগৰ সময়বোৰ এনে নাছিল পৰাধীনতাৰ শিকলিৰে বন্ধা আছিল সকলোৰে জীৱন পিছে কেনে আছিল সেই সময় আহকচোন ইতিহাসৰ পাত লুটিয়াই সুৱৰি চাওঁ সেই সময়বোৰ 1826 চনৰ 24 ফেব্ৰুৱাৰী এই দিনটোতে ইয়াণ্ডাবু সন্ধিৰ জৰিয়তে অসম মণিপুৰ আৰাকান আৰু টেনাচেৰিমকে ধৰি চেলভিন নদীৰ দক্ষিণ উপত্যকা ইংৰাজৰ জৰিয়তে ব্ৰহ্মদেশৰ মানসকলৰ পৰা মুক্তি লাভ কৰিছিল কিন্তু তেওঁলোকে হেৰুৱা স্বাধীনতা ঘূৰাই পোৱা নাছিল ইংৰাজসকলে তেওঁলোকক দমন কৰিবলৈ আৰম্ভ কৰিছিল 1857 চনৰ ভাৰতত আৰম্ভ হৈছিল চিপাহী বিদ্ৰোহ আৰু এই বিদ্ৰোহ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ চিপাহীসকলে কৰা এক বিদ্ৰোহ আছিল এই বিদ্ৰোহক চিপাহী বিদ্ৰোহ 1857 চনৰ বিদ্ৰোহ ভাৰতৰ প্ৰথম স্বাধীনতা আন্দোলন মহাবিদ্ৰোহ আৰু 1858 চনৰ গণ অভ্যুত্থান নামেৰেও জনাজাত এই বিদ্ৰোহ নিৰ্মমভাৱে দমন কৰিবলৈ চেষ্টা কৰিছিল ব্ৰিটিছে বহুতো নৰনাৰী আৰু বৃদ্ধ বৃদ্ধাক শাস্তি প্ৰদান কৰিছিল তেওঁলোকে এই বিদ্ৰোহৰ কেইবাটাও কাৰণ আছিল লৰ্ড ডেল হাউছে প্ৰৱৰ্তন কৰা স্বত্ববিলোপ নীতি এই বিদ্ৰোহৰ প্ৰধান কাৰণ আছিল অন্যান্য অৰ্থনৈতিক আৰু ৰাজনৈতিক কাৰণৰ ভিতৰত এনফিল্ড ৰাইফল প্ৰৱৰ্তন কৰাটো এই বিদ্ৰোহৰ এটা তাৎক্ষণিক কাৰণ আছিল যাৰ বাবে চিপাহীসকলে ইংৰাজৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল 1858 চনৰ 20 জুনত গোৱালিয়ৰত বিদ্ৰোহীসকলৰ পৰাজয়ৰ পৰাই এই বিদ্ৰোহ দমন কৰা হৈছিল এই বিদ্ৰোহে স্বাধীনতা আন্দোলনৰ বাবে এটা পথ দেখুৱাইছিল ভাৰতবাসীক দিল্লীৰ বাহাদুৰ শ্বাহ বেৰেকপুৰৰ মংগল পাণ্ডে ঝান্সীৰ ৰাণী লক্ষ্মীবাই কানপুৰৰ নানা চাহেব বিহাৰৰ কোঁৱৰ সিং আৰু অসমৰ মণিৰাম দেৱান আৰু পিয়লি বৰুৱা আছিল চিপাহী বিদ্ৰোহৰ কেইজনমান নেতা ইয়াৰ পাছতে অন্য এটা বিদ্ৰোহে উকমুকাই উঠিছিল ভাৰতবৰ্ষত এই বিদ্ৰোহ আছিল 1905 চনৰ স্বদেশী আন্দোলন এই স্বদেশী আন্দোলনৰ প্ৰধান কাৰণ আছিল ইংৰাজ চৰকাৰে লোৱা এটা হতকাৰী সিদ্ধান্ত যাক বংগভংগ বুলি কোৱা হয় সেই সময়ৰ অত্যন্ত প্ৰভাৱশালী বেংগল প্ৰভিন্সক দুটা ভাগত ভাগ কৰাৰ সিদ্ধান্তকে বংগভংগ বুলি কোৱা হৈছিল বংগদেশৰ সেই সময়ৰ পূৰ্ববংগ যাক ইষ্টাৰ্ণ বেংগল বুলি কোৱা হয় তাক অসমৰ সৈতে সংযুক্ত কৰি এখন নতুন প্ৰদেশ গঠন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু এই প্ৰদেশখনৰ নাম পূৰ্ববংগ ৰখাৰ সিদ্ধান্ত লৈছিল পিছে ইউৰোপীয় চাহ সংঘৰ হেঁচাত নতুন প্ৰদেশখনৰ নাম পূৰ্ববংগ আৰু অসম নামেৰে ৰাখিবলৈ বাধ্য হৈছিল অৰ্থাৎ অসম নামটো ৰাখিবলৈ তেওঁলোক বাধ্য হৈছিল 1905 চনৰ 16 অক্টোবৰ তাৰিখে এটা ঘোষণা কৰিছিল যাৰ জৰিয়তে অসমৰ ৰাজধানী শ্বিলঙৰ পৰা ঢাকালৈ স্থানান্তৰিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু এই সিদ্ধান্তত সমগ্ৰ অসমতে ব্যাপক আন্দোলন আৰম্ভ হৈছিল এই আন্দোলনৰ গুৰি ধৰিছিল পদ্মনাথ গোহাঁই বৰুৱা অম্বিকাগিৰি ৰায়চৌধুৰী ত্ৰিগুণ বৰুৱা ইত্যাদি অসংখ্য মুখিয়াল ব্যক্তিয়ে তেওঁলোকে অসমৰ ৰাইজৰ মাজলৈ এই প্ৰতিবাদ লৈ যাবলৈ চেষ্টা কৰিছিল 1906 চনত অম্বিকাগিৰি ৰায়চৌধুৰীদেৱে ৰচনা কৰিছিল বন্দিনী ভাৰত নামৰ এখন বিদ্ৰোহী নাট যিখন নাট কটন কলেজত মঞ্চস্থ হৈ থকাৰ অৱস্থাতেই পাণ্ডুলিপি ব্ৰিটিছে বাজেয়াপ্ত কৰিছিল এই স্বদেশী আন্দোলনৰ প্ৰভাৱতে সমগ্ৰ ভাৰততে বিদেশী বস্তুৰ পৰিৱৰ্তে স্বদেশী দ্ৰব্য ব্যৱহাৰৰ ব্যাপক পৰিৱেশ আৰম্ভ হৈ পৰিছিল ইয়াৰ প্ৰতিক্ৰিয়া অসমতো পৰিছিল 1904 চনৰ পাছৰ পৰা এই আন্দোলন স্থিমিত হৈ পৰিছিল ইয়াৰ পৰৱৰ্তী পৰ্যায়ত প্ৰায় 12 বছৰৰ অন্তত আৰম্ভ হৈছিল অসহযোগ আন্দোলন অসহযোগ আন্দোলনৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল 1920 চনৰ কলিকতাৰ অধিৱেশনত আৰু 1920 চনৰ কলিকতাৰ অধিৱেশনত জাতীয় কংগ্ৰেছে সিদ্ধান্ত গ্ৰহণ কৰা
এই সিদ্ধান্তক সমগ্র ভারতবাসী গ্রহণ করেছিল আর ইংরাজ সকলের লগত অসহযোগ করবলে আরম্ভ করেছিল। জাতীয় কংগ্রেসের পৃষ্ঠপোষকতাত আর মহাত্মা গান্ধীর নেতৃত্বত হওয়া এই আন্দোলন আছিল প্রথম সর্বভারতীয় আর সর্ববৃহৎ আন্দোলন, যাক আমি অসহযোগ আন্দোলন বলে কও। এই আন্দোলন হওয়ার কেবাটাও কারণ আছিল। তার প্রথম কারণটি হয়েছে সেই সময়ত রাওলট আইন প্রবর্তন করা, যার জড়িয়ে ব্রিটিশ সরকারে দমনমূলক নীতি গ্রহণ করেছিল আর সাধারণ অপরাধতে ভারতীয় সকলক কঠোর শাস্তি প্রদান করেছিল। 1919 চনের 13 এপ্রিল আছিল ভারতের ইতিহাসের বাবে এটা কলা অধ্যায়। পাঞ্জাবর অমৃতসরের জালিয়ানওয়ালাবাগত একত্রিত হাজারেরও অধিক লোকে তেওঁলোকৰ আন্দোলনৰ নেতাক মুক্তি দিয়াৰ বাবে প্ৰতিবাদ আৰম্ভ কৰিছিল। কিন্তু সেই সময়ৰ ব্ৰিটিছ ব্ৰিগেডিয়াৰ জেনেৰেল REH ডায়াৰৰ নেতৃত্বত সমগ্ৰ ঠাইখিনি ঘেৰি ধৰিছিল ব্ৰিটিছ সৈন্যই আৰু তেওঁ গুলীবৰ্ষণ কৰাৰ নিৰ্দেশ দিছিল। জালিৱানৱালাবাগত প্ৰৱেশ আৰু প্ৰস্থানৰ বাবে আছিল কেৱল এখনেই দুৱাৰ, যিখন ব্ৰিটিছ সৈন্যই ঘেৰি ৰাখিছিল। এই ঘটনাত প্ৰায় 1000 জন লোকৰ মৃত্যু হৈছিল, 1200 জন লোক আহত হৈছিল, যিসকলৰ 120 জন লোক গুৰুতৰভাৱে আহত হৈছিল। এই ঘটনাই সমগ্ৰ ভাৰতবাসীক জোকাৰি গৈছিল। অসমৰ জনসাধাৰণক অন্যতম ৰূপত প্ৰতিষ্ঠা কৰা এটা অনুষ্ঠান আছিল আসাম এছ'চিয়েশ্যন। আসাম এসোসিয়েশন প্রতিষ্ঠা হয়েছিল 1903 চনত মানিকচন্দ বৰুৱাৰ নেতৃত্বত। আসাম এসোসিয়েশনে অসমৰ জনসাধাৰণৰ মুখপত্র হিচাপে কাম কৰিব বিচাৰিছিল। 1920 চনত আসাম এসোসিয়েশনে 17 সংখ্যক অধিবেশনত কংগ্রেসে গ্রহণ করা অসহযোগ আন্দোলনৰ সিদ্ধান্তক গ্রহণ কৰিবলৈ সিদ্ধান্ত গ্রহণ কৰিছিল। 1921 চনৰ জুন মাহত অসম প্রদেশ কংগ্রেস কমিটি গঠন করা হয়েছিল। আসাম এসোসিয়েশনের নাম রূপান্তরিত করে অসম প্রদেশ কংগ্রেস কমিটি গঠন করেছিল। অসম প্রদেশ কংগ্রেস কমিটির প্রথম পদক্ষেপ আছিল মহাত্মা গান্ধীক অসমলৈ আমন্ত্রণ জানা, আর এই আমন্ত্রণ রক্ষা করে 1921 চনত মহাত্মা গান্ধী অসমলৈ আহিছিল। মহাত্মা গান্ধীর অসম আগমনে অসমত অসহযোগ আন্দোলনক আরও অধিক জনপ্রিয় করে তুলিছিল। গান্ধীজীয়ে ভাষণ প্রদান করা সভাসমূহত রাইজে স্বইচ্ছায় অংশগ্রহণ করেছিল আর গান্ধীজীর আহ্বানক সঁহাৰি জনাইছিল। 1929 চনৰ ডিচেম্বৰ মাহত কংগ্রেসের লাহোর অধিবেশনত পূর্ণ স্বরাজের প্রস্তাব গ্রহণ করেছিল আর এই প্রস্তাব অনুসরিয়ে 1930 চনত মহাত্মা গান্ধীর নেতৃত্বত আরম্ভ হয়েছিল আইন অমান্য আন্দোলন। সেই সময়তে 1928 চনত সাইমন কমিশন গঠন হয়েছিল আর এই কমিশনত ভারতের কোনো ব্যক্তি অন্তর্ভুক্ত নোহাত ভারতীয় সকল অসন্তুষ্ট হয়েছিল আর ইয়ার বিরুদ্ধে প্রতিবাদ আরম্ভ করেছিল। সাইমন কমিশন যেতিয়া লাহোরত উপস্থিত হয়েছিল তেতিয়া লালা লাজপত রায়ের নেতৃত্বত বিদ্রোহ আরম্ভ হয়েছিল আর সেই সময়ত ব্রিটিশ সেনাবাহিনীয়ে আন্দোলনকারী সকলের উপর লাঠিচালনা করেছিল, যার ফলত লালা লাজপত রায় আঘাতপ্রাপ্ত হয়ে মৃত্যু হয়েছিল। আইন অমান্য আন্দোলনের প্রধান কারণ আছিল সাইমন কমিশন গঠন। 1929 চনত কংগ্রেসে পূর্ণ স্বরাজক মূল লক্ষ্য হিসাবে নির্ধারণ করেছিল আর 1930 চনৰ 26 জানুয়ারীত সমগ্র ভারততে পূর্ণ স্বরাজ দিবস উদযাপন করেছিল। 1930 চনত মহাত্মা গান্ধীয়ে মার্চ মাহর 12 তারিখে 78 জন অনুগামীর সৈতে সবরমতি আশ্রমের পৰা দাণ্ডিলৈ যাত্রা করেছিল আর 6 এপ্রিল তারিখে নিজ হাতে সাগরের পারত লোন তৈয়ার করে 1882 চনৰ লোন আইন ভঙ্গ করেছিল। এই যাত্রাক প্রখ্যাত দাণ্ডি যাত্রা বলে কোৱা হয়। এই ঘটনার পৰাই ভারতবর্ষত দ্বিতীয়টো আন্দোলন আইন অমান্য আন্দোলন আরম্ভ হয়েছিল। কেইবাহাজাৰ ভাৰতীয়ই এই যাত্ৰাত অংশগ্ৰহণ কৰিছিল। ভাৰতত ব্ৰিটিছ শাসনৰ খোপনি দুৰ্বল কৰাত এই আন্দোলনে বিশেষ ভূমিকা লৈছিল। 1934 চনৰ 20 মে' তাৰিখে এই আন্দোলন প্ৰত্যাহাৰ কৰা হৈছিল।
এই আন্দোলনে ভাৰতীয় জনমানসত ৰাজনৈতিক সচেতনতা জগাই তুলিছিল। ভাৰতবাসীয়ে স্বাধীনতা আন্দোলনৰ বাবে কৰা শেষৰটো সংগ্ৰাম আছিল ভাৰত ত্যাগ আন্দোলন। মহাত্মা গান্ধী আৰু জাতীয় কংগ্ৰেছৰ নেতৃত্বত হোৱা এই আন্দোলন আছিল এক দুৰ্দান্ত আন্দোলন। এই আন্দোলন আৰম্ভ হৈছিল দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত। সেই সময়ত ইংৰাজসকলে ভাৰতীয়সকলৰ অনুমতি নোলোৱাকৈ মিত্ৰশক্তিৰ সৈতে নাজী বাহিনীৰ বিৰুদ্ধে যুদ্ধ কৰিব বুলি ঘোষণা কৰিছিল। কিন্তু ভাৰতীয়সকল এই প্ৰস্তাৱত অনুমতি দিয়া নাছিল। তেওঁলোকে প্ৰস্তাৱ দিছিল যে যদিহে ভাৰতীয়সকলক পূৰ্ণ স্বাধীনতা দিয়ে তেতিয়াহ'লে ইংৰাজৰ হৈ ভাৰতে যুদ্ধ কৰিব। কিন্তু ইংৰাজসকলে সেই চৰ্ত মানি লোৱা নাছিল। সেয়ে কংগ্ৰেছ মন্ত্ৰীসকলে মন্ত্ৰীসভা পদত্যাগ কৰিছিল। 1940 চনত ব্ৰিটিছ ভাইচৰয়ে আগষ্ট প্ৰস্তাৱ ঘোষণা কৰিছিল। কিন্তু এই প্ৰস্তাৱত ভাৰতীয়সকলৰ পূৰ্ণ স্বাধীনতাৰ কোনো উল্লেখ নথকাত কংগ্ৰেছ আৰু মুছলিম লীগে এই প্ৰস্তাৱ নাকচ কৰিছিল। কংগ্ৰেছে 1942 চনৰ 14 জুলাই তাৰিখে অসহযোগৰ প্ৰস্তাৱ গ্ৰহণ কৰি ব্ৰিটিছক ভাৰত ত্যাগ কৰি যাবলৈ নিৰ্দেশ দিছিল। এই প্ৰস্তাৱটোকে নিখিল ভাৰতীয় কংগ্ৰেছ কমিটীয়ে 8 আগষ্ট তাৰিখে বোম্বাইত তাৎক্ষণিকভাৱে গৃহীত কৰি 9 আগষ্টৰ পৰা সমগ্ৰ ভাৰততে এক গণ আন্দোলনৰ আহ্বান জনাইছিল। গান্ধীজীয়ে বৰ্তমানৰ আগষ্ট ক্ৰান্তি মৈদানত উদাত্ত ভাষণ প্ৰদান কৰি কৰিম নাইবা মৰিম ধ্বনি দিছিল। ব্ৰিটিছ চৰকাৰে 9 আগষ্টৰ পুৱা সকলো কংগ্ৰেছৰ প্ৰধান নেতাক গ্ৰেপ্তাৰ কৰিছিল। যদিও গান্ধীজীৰ গণ আন্দোলনৰ আহ্বান সমগ্ৰ দেশতে বিয়পি পৰিছিল। অৱশ্যে বহুতো হিংসাত্মক ঘটনাও সংঘটিত হৈছিল এই সময়খিনিত। বিদেশী সামগ্ৰীসমূহ ধ্বংস কৰিবলৈ ধৰিছিল জনসাধাৰণে। জনসাধাৰণৰ স্বতঃস্ফূৰ্ত অংশগ্ৰহণে এই আন্দোলনক এক নতুন মাত্ৰা প্ৰদান কৰিছিল। সেই সময়ত অসমতো এই আন্দোলন ব্যাপক ৰূপত চলিছিল। বিদ্ৰোহীসকলে হিংসাত্মক কাৰ্যতো জড়িত হৈ পৰিছিল। এই হিংসাত্মক কাৰ্যৰ এটা পৰিণাম আছিল কুশল কোঁৱৰৰ ফাঁচী। সেই সময়ৰ সৰুপথাৰৰ ৰেল বাগৰুৱা দুৰ্ঘটনাৰ বাবে তেখেতক অভিযুক্ত কৰা হৈছিল আৰু ফাঁচী দিয়া হৈছিল। 1942 চনৰ আন্দোলনৰ দমনৰ বাবে ব্ৰিটিছসকলে পাটাচাৰকুচি, গহপুৰ, ঢেকীয়াজুলি আদি অঞ্চলসমূহত গুলীচালনা কৰিছিল তিৰংগা পতাকা উত্তোলন কৰিবলৈ যোৱা বিদ্ৰোহীসকলক। আৰু প্ৰায় 21 জন লোক শ্বহীদ হৈছিল সেই সময়খিনি। ইয়াৰ এটা উদাহৰণ আছিল কনকলতা বৰুৱা। প্ৰায় 14 বছৰ বয়সীয়া কনকলতা বৰুৱাই পতাকা উত্তোলন কৰিবলৈ গৈ গুলি বুকু পাতি লৈছিল আৰু 14 বছৰ বয়সতে শ্বহীদ হৈছিল। তেওঁলোক সকলোকে নিশ্চয় ভাৰতবাসীয়ে শ্ৰদ্ধাৰে সোঁৱৰিব। আৰু সেই সময়খিনিত কাৰাবাস খাটিব লগা হৈছিল বহু লোক। স্বাধীনতা সংগ্ৰামত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি 42ৰ আন্দোলনত কাৰাবাস খটা এগৰাকী ব্যক্তি আছিল উজনি অসমৰ ডিব্ৰুগড়ৰ এজন পুৰুধা ব্যক্তি নীলমণি ফুকন। ব্ৰিটিছৰ শাসন ওফৰাই দেশ মাতৃৰ বাবে তেওঁ যি ত্যাগ কৰি গ'ল তাৰ বাবে এজন মুক্তিযোদ্ধা হিচাপে আজিও আমি তেওঁক শ্ৰদ্ধাৰে সোঁৱৰোঁ। মেঘনাদী বাগ্মিতা আৰু সিংহনাদী গৰ্জনৰ অধিকাৰী বাগ্মিবৰ পোচাকী সম্ভাষণেৰে তেওঁক জনা হৈছিল আৰু তেওঁক ককা উপনামেৰেও জনা গৈছিল। বাগ্মিবৰ ককা নীলমণি ফুকন আছিল এজন প্ৰাতঃস্মৰণীয় ব্যক্তি। তেখেতৰ জন্ম হৈছিল 1880 চনত ডিব্ৰুগড়ত। তেখেতৰ মাতৃ আছিল চন্দ্ৰাৱলী আৰু পিতৃ আছিল লম্বোদৰ ফুকন। বাগ্মিবৰ ককা নীলমণি ফুকনক চিনাকিটো অসমৰ কোনো ব্যক্তিক বিশেষভাৱে জড়িত নহয়, জনাৰ দৰকাৰ নাই। প্ৰত্যেকজন মানুহেই সেই সময়ৰ শিশু বৃদ্ধ সকলোৱে চিনি পায়। আৰু দ্বিতীয় হ'ল বাগ্মিবৰ ককা নীলমণি ফুকন মোৰ খুৰা ককা। চাওক, নীলমণি ফুকনৰ প্ৰথম কথা হ'ল তেওঁ স্পষ্টবাদিতা। তেখেতৰ যি স্পষ্টবাদিতা সেইটো সৰ্বজনবিদিত, সকলোৱে জানে অসমৰ মানুহত। তেওঁ যিকোনো কথাই তেওঁ স্পষ্টকৈ বক্তব্য ৰখাত, স্পষ্টকৈ কোৱাৰ ক্ষেত্ৰত তেখেতৰ, মই জানো সেই সময়ত
মানে আৰু কোনো এজন ব্যক্তি আছে বুলি মই মোৰ চিন্তাধাৰাৰে পোৱা নাই আৰু দ্বিতীয়তে তেখেতৰ কথা হ'ল তেখেতৰ সময় আৰু এই সময়ত তেখেতৰ বহু ধৰণৰ দৃষ্টান্ত আছে আৰু তেওঁ এটা বৰ ধুনীয়া প্ৰবন্ধ তেওঁ লিখিছেও আৰু হেতু সেই সময়ত আমি মেট্ৰিকত পঢ়োতে সময় নামত আমি মেট্ৰিকত পঢ়া সময়ত এটো আমাৰ হেৰি হৈছিল আমি পঢ়িছিলোঁ সেই সময়ত আনসার দিছিল তাত কেটামান কথা লেখা আছে যে সময়ৰ টিকনিডাল হেনো আগফালে এটো ককা নীলমণি ফুকনৰ এই উদ্ধৃতিটোৱে পিছলে গানতো ৰূপান্তৰিত হৈছিল সময়ত খৰ মাৰিব নোৱাৰিলে সৰ্প মঙ খাবলৈ আশা কৰাটো মিছা ঘণ্টাত ত্ৰিছ মাইল বেগেৰে যোৱা এখন গাড়ী ঘণ্টাত তিনি মাইল বেগেৰে যোৱা এখন গাড়ীতকৈ উপাৰ্জন নিশ্চয় বেছি হ'বই ঘৰৰ ওচৰৰ মানুহজনে ৰেলখন সদায় মিছ কৰে ইত্যাদি এনেকুৱা ধৰণৰ উদাহৰণেৰে তেওঁ এখন সময় নামৰ এটা প্ৰবন্ধ যিটো প্ৰবন্ধত সেই সময়ত আমাৰ মেট্ৰিকৰ চিলেবাছতো আমাৰ আছিল আৰু নীলমণি ফুকন চব নীলমণি ফুকন এটা অনুষ্ঠান তেখেতৰ অসমৰ প্ৰতি থকা চিন্তাধাৰা অসমীয়া ভাষাৰ প্ৰতি থকা যি চিন্তাধাৰা অসম সাহিত্য সভাখনত তেখেতৰ অন্তৰৰ ভিতৰৰ এখন থাপনা আছিল অসম সাহিত্য সভাত মই যিটো দেখি বুজি গম পাইছোঁ কাৰণ তেখেতৰ সান্নিধ্যত বিশেষভাৱে নাতিনীয়েক হিচাপে মই তেখেতৰ সান্নিধ্যতে আছিলোঁ সেইকাৰণে তেখেতৰ এই ধৰণৰ কথা জীৱনবৃত্তিত বহু ধৰণৰ কথা নীলমণি ফুকন ডাঙৰীয়াৰ আছে এবাৰ তেওঁ স্কুল বহুত প্ৰতিষ্ঠা কৰিছিল তেওঁ ডিব্ৰুগড় বাগ্মিবৰ নীলমণি ফুকন সেই সময়ত জৰ্জ ইনষ্টিটিউচন স্কুল পাতিবৰ কাৰণে স্কুল পাতিলে ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিলে কৰাৰ অত্যন্ত দৰকাৰ আছে বুলি ভাবি তেওঁ স্কুল পাতিলে আৰু এই ধৰণেৰে তেওঁ অসমত বহুকেইখন স্কুল তেওঁ প্ৰতিষ্ঠা কৰিছে আৰু এই স্কুল প্ৰতিষ্ঠাটোৱে তেখেতৰ প্ৰাণৰ থাপনা আছিল সকলোতে তেওঁ স্কুল প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰতে তেওঁৰ থাপনা বুলি তেওঁ কৈছিল সৰুপথাৰত তেওঁ স্কুল তৈয়াৰী কৰিছিল আৰু অসমত বহুতকেইখন তেওঁ স্কুল স্থাপন কৰিছিল আৰু সাহিত্য সভাৰ লগত তেখেত জড়িত মঙলদৈ এবাৰ সাহিত্য সভাত তেওঁ যাব নোৱাৰা অৱস্থা কিন্তু তেওঁ মানে অতি কষ্টৰে পেটৰ অসুখ তথাপি তেওঁ সাহিত্য সভালৈ যোৱাৰ ব্যৱস্থা তেওঁ কৰিছিল আৰু তেওঁৰ নৰ্থ ইষ্ট এই সাত ভনীৰ যিটো ৰিলেশ্যন তেওঁ তেতিয়াই গম পাইছিল যে আমাৰ এই সাত ভনী ভাগ ভাগ হৈ গ'লে আমাৰ মাজত এটা ভাতৃৰ সংঘাত হ'ব পাৰে সেইকাৰণে তেওঁ সৰুপথাৰৰ ওচৰত মেৰাপানীত তেওঁ তেওঁ মৈত্ৰী আশ্ৰম খুলিছিলে মৈত্ৰী আশ্ৰম আজিও আছে এইখিনি মৈত্ৰী আশ্ৰম কিন্তু জৰাজীৰ্ণ অৱস্থা তাৰপিছত নাই সেই নগাবাটত এতিয়াও সেই মৈত্ৰী আশ্ৰম আছে সেই মৈত্ৰী আশ্ৰমৰ পৰা তেওঁ সেইধৰণেৰে আজি অসমখনক সেই সময়ত এটা কৰি লৈ যোৱাৰ ক্ষেত্ৰত তেওঁ সদায় এটা ভাল চিন্তাৰে অসমীয়া জাতি অসমীয়া সমাজ অসমীয়া সাহিত্যক তেওঁ আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত আৰু তেওঁ যিবিলাক কবিতা বিশেষকৈ চনত চৌধ্যশৰীয়া কবিতাৰ যি যি বাগ্মিবৰ নীলমণি ফুকন আছে সেই কথাবিলাক আছে স্বাধীনতা সংগ্ৰামী হিচাপে 37 চনমানত তেখেতে বোধহয় কংগ্ৰেছত জইন কৰিছে আৰু 37 চনৰ পাছৰ পৰা তেওঁ দেশ স্বাধীন কৰাৰ ক্ষেত্ৰত তেওঁ অগ্ৰণী ভূমিকা লৈছে কেইবাবাৰো কাৰাগাৰো খাটিছে আৰু ব্ৰিটিছৰ এগেইনষ্টত সেই সময়ত তেখেতসকলে মহাত্মা গান্ধীৰ লগত তেখেতসকলে যিখিনি আন্দোলন কৰিব লাগে সম্পূৰ্ণৰূপে সহযোগিতা কৰি অত্যন্ত গুৰুত্ব সহকাৰে গোটেই বস্তুবিলাক আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত যথেষ্ট অনুপ্ৰেৰণা আছে আৰু ৰাইজৰ লগত সম্পূৰ্ণৰূপে তেখেতে আগবাঢ়ি লৈ যোৱাৰ ক্ষেত্ৰত তেখেতে এটা ব্যৱস্থা লৈছে আৰু সেইকাৰণে পিছলৈও তেওঁ দুবাৰ বোধহয় 52 আৰু 57 তেখেতে মেম্বাৰ অফ কাউঞ্চিলো হৈছিলে যিটো এতিয়া আমি এম এল এ বুলিও ক'ব পাৰোঁ তাৰপাছত তেখেতৰ যি চিন্তাধাৰা আৰু তেখেতৰ যিটো বক্তব্য সেই বক্তব্যত সেই সময়ত আন্দোলনকাৰীসকলো যথেষ্ট মনমুগ্ধ হৈছিল আৰু তেখেতৰ
পপুলারিটির উপর রক্ষা করে বহুতখিনি মিটিং বাগ্মীবৰ নীলমণি ফুকনের তেখেতর সভা সমিতিত রাইজে গ্রহণযোগ্যতাটো যথেষ্ট পরিমাণে আছিল আর সেই কারণে মই দেখিছো যে সেই সময়ত তেখেতর জাতীয়তাবাদীর শিবিরতো তেখেতর যথেষ্ট এটা উগ্র ভূমিকা লৈছিল আর সেই সময়তো তেওঁ যথেষ্ট কিতাব পত্র ইত্যাদি ব্রিটিশর এগেইনস্টত তেওঁ লেখাও আছে বুলি কয় মই কিন্তু নিজে দেখা নাই কিন্তু সেই সময়ত তেখেতেও সেই সময়ত তেখেতসকলৰ ওপৰতো বহুতো পেপাৰে পত্ৰে ইংৰাজী পেপাৰ হয়তো বহুত পেপাৰতো তেওঁ এইবিলাকৰ ওপৰত যথেষ্টখিনি লিখনি তেওঁৰ আছে ককা নীলমণি ফুকনৰ সান্নিধ্য মোৰ ওপৰত অবিৰতভাৱে আছে এই কথাটো কোনো ইয়াত নুই ক'ব নোৱাৰি কাৰণ তেখেতৰ মৃত্যুৰ আগৰ পৰা মই তেখেতৰ সান্নিধ্যত আছোঁ আৰু বহুত তেখেতৰ জীৱন দৰ্শন বা ঘৰুৱা জীৱনতো তেখেতৰ লগত মই বহু সময়ত আছোঁ আৰু তেখেতৰ এটা কথা মই আপোনাক কৈছোঁ যে তেখেতে যেতিয়া চকুৰে নেদেখা হ'ল এটা সময়ত তেখেতক নিউজ পেপাৰখন বা পেপাৰখন পঢ়ি দিব লাগে আৰু তেখেতৰ এই স্পষ্টতা তেওঁ এই পেপাৰখন পঢ়ি দিওঁতে ক'ৰবাত যদি কিবা ভুল হয় সেই ভুলটোৰ ওপৰত তেওঁ কিন্তু যথেষ্টখিনি মানে মনত দুখ পায় মানে যে তই অসমীয়া ল'ৰা এটা হৈ পেলাই অসমীয়া ভাষাটো কেলৈ ভুলকৈ পঢ়িছ এই কথাবিলাক আমি এখন তেওঁৰ লগত এই সান্নিধ্যটোত এখন নিউজ পেপাৰ পঢ়োঁতে কিমান ৱৰ্ড ক'ব লাগে সেই ৱৰ্ডখিনিত ক'ৰবাত যদি ভুল হয় সেই কথাটোৱে তেওঁ কিন্তু যথেষ্ট তেওঁ মনত আঘাত পায় আৰু আমাক সেই সময়ত তেওঁ বহুত যথেষ্ট ককৰ্থনাও কৰিছে আৰু আজি মই এই পজিশ্যনত যে আছোঁহি তেখেতসকলৰ আশীৰ্বাদ নিশ্চয় আছে মই আপোনালোকক ক'লোঁ যে ককা নীলমণি ফুকন আৰু মোৰ খুৰা জীৱননাম ফুকন আপোনালোকে জানে 1950 চনত সেই সময়ত কংগ্ৰেছ প্ৰেচিডেণ্ট আছিল ৰিলিফ দিবলৈ যাওঁতে 5-7 জন ব্যক্তি শ্বহীদ হৈছিলে আৰু তেখেতৰ নামতে আমাৰ এই জীৱন ফুকন নগৰ আছে আমাৰ এই অঞ্চলটোত জীৱন ফুকন নগৰ আৰু সেই দুজন ব্যক্তিৰ সান্নিধ্যত মই আজি কিজানি তেখেতসকলে কৈছিল যে বোপাই আমি কৰিব লগা কামখিনি যিখিনি কাম বাকী আছে ডিব্ৰুগড়ত তই সম্পূৰ্ণ কৰ উত্তৰাধিকাৰী সূত্ৰ হিচাপে ৰাজনৈতিকভাৱে উত্তৰাধিকাৰী সূত্ৰ হিচাপে আজি ককাৰ পৰা মই এইখিনি পাইছোঁ বুলি মই মোৰ মনত বিশ্বাস ককাৰ যিখিনি সবল আছিল সেই সময়ত ককায়ে প্ৰায় যোৰহাট সাহিত্য সভাক তেখেতে গোটেইখিনিয়ে তেখেতে দান দি থৈ গৈছিল চন্দ্ৰকান্ত সন্দিকৈ ভৱনত আপোনালোকে বিচাৰিলে গোটেইখিনি পাব নীলমণি ফুকনদেৱে 1900 চনত ডিব্ৰুগড় চৰকাৰী হাইস্কুলৰ পৰা প্ৰথম বিভাগত এণ্ট্ৰেঞ্চ পাছ কৰি কলিকতাৰ প্ৰেচিডেঞ্চি কলেজত ভৰ্তি হৈছিল তাত এবছৰ পঢ়ি কটন কলেজিয়েট স্কুলত নকৈ খোলা এফ এ শ্ৰেণীত নাম লগায় অসুখৰ বাবে তেওঁ 1905 চনতহে এফ এ পাছ কৰে 1907 চনৰ কোচবিহাৰৰ ভিক্টোৰিয়া কলেজৰ পৰা তেওঁ বি এ উপাধি লয় কলিকতাত তেওঁ দুবছৰ আইন পঢ়িছিল কিন্তু তাত পৰীক্ষা নিদি 1912 চনত ডিব্ৰুগড়ৰ নৱপ্ৰতিষ্ঠিত হাইস্কুল জৰ্জ ইনষ্টিটিউচনৰ প্ৰধান শিক্ষক হয়হি 1910 চনৰ ডিচেম্বৰ মাহত ব্ৰিটিছ সম্ৰাট পঞ্চম জৰ্জে ভাৰতত পদাৰ্পণ কৰি দিল্লীৰ সম্ৰাট হিচাপে নিজকে ঘোষণা কৰে আৰু ইয়াৰে সুবিধা লৈ নীলমণি ফুকনদেৱে সেই সময়ৰ পঞ্চম জৰ্জক লগ কৰি তেখেতসকলৰ পৰা দান বৰঙণি তুলিছিল আৰু বিদ্যালয়খনৰ নাম জৰ্জ ইনষ্টিটিউচন ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল 1912 চনত ইংৰাজসকল আৰু ডিব্ৰুগড় বাসীৰ সহযোগত ডিব্ৰুগড়ত দ্বিতীয়খন উচ্চ ইংৰাজী বিদ্যালয় জৰ্জ ইনষ্টিটিউচন স্থাপন কৰা হৈছিল এই কামত নীলমণি ফুকনদেৱক সহায় কৰিছিল অতুল চন্দ্ৰ বৰুৱা আৰু অধিবক্তা চন্দ্ৰকান্ত দত্তই নীলমণি ফুকনদেৱে 1912 চনৰ পৰা প্ৰায় 15 বছৰ কাল শিক্ষকতা কৰিছিল ইয়াৰ মাজতে তেখেতে সেই সময়ত যিহেতু চাহ খেতি অতি জনপ্ৰিয় আছিল সেয়ে নীলমণি চাহ বাগিচা খুলি তেখেতে চাহ খেতিত মনোনিৱেশ কৰিছিল কিন্তু সেই ব্যৱসায়ত পিছে তেওঁ বিশেষ সফলতা লাভ কৰিব নোৱাৰিলে শিক্ষকতা কৰি থকাৰ মাজতে যিহেতু সেই সময়খিনিত
ভাৰতত স্বাধীনতা আন্দোলন আৰম্ভ হৈছিল এজন সচেতন ব্যক্তি হিচাপে নীলমণি ফুকনদেৱে স্বাধীনতা আন্দোলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল 1921 চনত তেওঁ অসম ব্যৱস্থাপক সভাৰ সদস্য আছিল 1935 চনত নীলমণি ফুকনদেৱে কংগ্ৰেছত যোগদান কৰিছিল আৰু কংগ্ৰেছৰ আদৰ্শৰে তেওঁ স্বাধীনতা আন্দোলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল তেওঁ অম্বিকাগিৰি ৰায়চৌধুৰীদেৱৰ অসম সংৰক্ষণী সভাৰো কিছুকাল গুৰি ধৰিছিল বাগ্মীবৰ ককা নীলমণি ফুকনক আমি সৰুৰে পৰাই জানিছিলোঁ মই তেখেতক প্ৰথমতে দেখিছিলোঁ 1953 চনত তেতিয়া মই স্কুলত পঢ়ি আছিলোঁ হাইস্কুলত আৰু সেই সময়ত তিতাবৰত সদৌ অসম বুনিয়াদী সন্মিলন বহিছিল ভাৰতবৰ্ষৰ বিভিন্ন মানুহ আহিছিলে কাকা চাহেব কালকে কালিলকাৰৰ নিচিনা মানুহ আহিছিলে আৰু তাতে নীলমণি ফুকনৰ কথা সদায় শুনি আছিলোঁ কিন্তু সেইদিনাই প্ৰথম দেখিলোঁ যে পকা ঠেকেৰাৰ দৰে এজন ৰঙৰ মানুহৰ মুখৰ মানুহ সকলোৰে মাজত বহি আছে মোক এজনে ক'লে যে সেয়া ককা নীলমণি ফুকন সেইটোৱে মোৰ প্ৰথম দেখা তাৰপিছত বহুত ওচৰৰ পৰাও পাইছোঁ একেবাৰে ওচৰৰ পৰা পাইছোঁ বিশেষকৈ সাহিত্য সভাৰ লগত যেতিয়া মই জড়িত হৈ পৰিলোঁ সেই সময়তেই নহয় তাৰ আগত যেতিয়া মই কলেজত পঢ়ি আছিলোঁ জে বি কলেজত সেই সময়ত কিছু ওচৰৰ পৰা দেখিলোঁ তেখেত তেতিয়া সেইবাৰ বেদান্ত বাচস্পতি ৰাধানাথ ফুকনক সাহিত্যসভাই নহয় এখন আদৰণি সমিতি সাহিত্যসভাৰ মানুহো আছিল তাত তেখেতক এই বেদান্ত বাচস্পতি উপাধিটো প্ৰদান কৰিছিলে সেই অনুষ্ঠানটোতো ককা নীলমণি ফুকন প্ৰমুখ্যে অসম সাহিত্যসভাৰ প্ৰায় আটাইবোৰ পুৰণি যিখিনি সভাপতি আছিল নাইবা বিষয়ববী আছিল তেওঁলোক উপস্থিত আছিল তাৰপিছত মই তেখেতক সাহিত্যসভাৰ অফিচত কাৰ্যালয়ত চন্দ্ৰকান্ত সন্দিকৈ ভৱনত কেইবাখনো সভাত সেই সময়তে ছাত্ৰাৱস্থাতে দেখিছিলোঁ কিন্তু একেবাৰে ঘনিষ্ঠ হৈ মই তেখেতক পাইছোঁ মই 1965 চনত যেতিয়া যোৰহাটত কলেজৰ অধ্যাপক হিচাপে যোগ দিওঁ তাৰ আগতে মই স্কুলত আছিলোঁ চাকৰি কৰিছিলোঁ যোগ দিওঁ তেতিয়াৰ পৰা আৰু মই সাহিত্যসভাৰ সহকাৰী সম্পাদক আছিলোঁ গতিকে ককাৰ ঘৰলৈ অহা যোৱাটো বাঢ়িছিল আমি সকলোৰে মৰমৰ ককা বুলিয়েই মাতিছিলোঁ ককা সকলোৰে ককা দৰাচলতে নীলমণি ফুকন ককা প্ৰথমতে তেখেতে বি এ পাছ কৰাৰ পিছত তেখেতে এখন চাহ বাগিচা খুলিছিল নীলমণি চাহ বাগিচা গতিকে সেই নীলমণি চাহ বাগিচা পিছত আৰু চলাই থাকিব নোৱাৰিলে 5 বছৰমানৰ পিছত বন্ধ হ'ল 1930 খ্ৰীষ্টাব্দত তেখেতে এই ঠেঙালৰ পৰা যিখন শিৱপ্ৰসাদ বৰুৱাই উলিয়াইছিলে সাপ্তাহিক বাতৰিৰ সম্পাদক হ'ল আৰু তাৰপিছত এখন 9 জন বুলি মাহেকীয়া আলোচনী ওলাইছিলে সেইখনৰ সম্পাদনা কৰিলে আৰু তাৰপিছত 1935 চনত অসমীয়া ভাষাৰ প্ৰথমখন দৈনিক বাতৰি তাৰ নামেই দৈনিক বাতৰি ঠেঙালৰ পৰা ওলাইছিলে ককা আছিল তাৰ সম্পাদক আৰু তেখেতৰ লগত কাম কৰিছিলে কবি আনন্দ চন্দ্ৰ বৰুৱাই বেণুধৰ শৰ্মাই এইসকল তেখেতৰ লগত কাম কৰিছিলে এইখন বন্ধ হোৱাৰ পিছত যেতিয়া নচলা হ'ল আৰু কিছুদিন চলাৰ পিছত বন্ধ হোৱাৰ পিছত ককা বৰ বিমৰ্ষ হৈ পৰিছিল বোলে আৰু সেই বিমৰ্ষ হৈ থকা দিনটোতে তেখেতে প্ৰথম এটা কবিতা লিখিলে কুঁৱলী নাম দি যে মোৰ চাৰিওফালে যেন কুঁৱলী পোহৰ নাই এনেকুৱা ধৰণৰ ভাৱ এটা প্ৰকাশ কৰি সেই কবিতাৰ পিছত তেখেত লাহে লাহে সাহিত্য জগতলৈ আহিলে আৰু সাহিত্য জগতত থকাৰ সময়তো আমি দেখিলোঁ যে
ককাই প্ৰথমতে কবিতাৰে আৰম্ভ কৰিছিলে জ্যোতিকণা তেখেতৰ প্ৰথম কবিতা পুথি আৰু এই সকলোবোৰ হৈছিলে কবিতা লিখা সকলোবোৰ হৈছিলে তেখেতৰ 60 বছৰৰ পিছত তেখেত সাহিত্যিক হিচাপে আত্মপ্ৰকাশ কৰিছে লিখিতভাৱে 60 বছৰৰ পিছত প্ৰথমতে যদি সাংবাদিক আছিলে সাহিত্যিক হিচাপে কিন্তু 60 বছৰৰ পিছত তেখেতে আত্মপ্ৰকাশ কৰিছিল কিন্তু সেই যে আত্মপ্ৰকাশ কৰিলে পিছলৈ আৰু ঘূৰি চাবলগীয়া হোৱা নাই তাৰপিছত তেখেতে যোগ দিলে কংগ্ৰেছত কংগ্ৰেছত যেতিয়া যোগ দিলে কংগ্ৰেছত যোগ দিয়াৰ পিছত তেখেতে সেই সময়লৈকে একেবাৰে চাহাবী পোচাক পিন্ধিছিলে যেতিয়া চাহবাগিচাৰ মেনেজাৰ আছিলে আৰু চাহবাগিচাৰ গৰাকী আছিলে আৰু হেৰিয়াৰ সম্পাদক আছিলে বাতৰি কাকতৰ সম্পাদক আছিল তেতিয়ালৈকে একেবাৰে সম্পূৰ্ণ চাহাবী পোচাকত আছিলে কিন্তু কংগ্ৰেছত যোগ দিয়াৰ পিছত খদ্দৰৰ ধুতি খদ্দৰৰ পায়জামা আৰু খদ্দৰৰ টুপি পিন্ধিবলৈ ল'লে এনেকৈয়ে তেখেতৰ পৰিৱৰ্তন হ'ল জীৱনত আৰু তাৰপিছত যোগ দিয়াৰ এবছৰৰ পিছতে তেখেত আন্দোলনতো নামি পৰিছে গতিকে তেখেতৰ কাৰাবৰণ হ'ল এবছৰ তেখেতে কাৰাবাস খাটিলে কাৰাবাস খাটি ওলাই অহাৰ পিছতো তেখেতে কংগ্ৰেছৰ যিখিনি কাম সেই কামত আত্মনিয়োগ কৰি আগবাঢ়ি গৈ থাকিল এনেকৈয়ে ককা নীলমণি ফুকনে তেখেতে বিভিন্ন প্ৰকাৰে ৰাজহুৱা জীৱনত জড়িত হৈ পৰিল জীৱনত সমাজৰ বাবে বিভিন্ন সেৱা আগবঢ়োৱা নীলমণি ফুকনদেৱক বিভিন্ন স্বীকৃতি আৰু সন্মান প্ৰদান কৰিছিল তেখেতৰ মৃত্যুৰ পাছত ভাৰত চৰকাৰে 1981 চনত তেখেতৰ নামত এটি ডাক টিকট প্ৰৱৰ্তন কৰিছিল যিজন ব্যক্তিয়ে নিজৰ কৰ্মৰ যোগেদি সমাজলৈ অৱদান আগবঢ়ায় তেওঁলোকক সমাজে সদায় সোঁৱৰে নীলমণি ফুকনদেৱো আছিল এজন প্ৰাতঃস্মৰণীয় ব্যক্তি এজনা মহান ব্যক্তিৰ মৃত্যু হৈছিল 1978 চনত কাৰাৰুদ্ধ জীৱন অমানসিক অত্যাচাৰ আদি সহি যিসকল ব্যক্তিয়ে আমাৰ স্বাধীনতাৰ বাবে যুঁজি গ'ল তেওঁলোকক আমি শ্ৰদ্ধাৰে সোঁৱৰোঁ তেওঁলোকৰ জীৱনে দিয়া প্ৰেৰণা লৈ নতুন প্ৰজন্মই ন উদ্যমেৰে আগুৱাই যাব